নিজৰ বুলি সকলো সঁপিদি তই শোষণৰ বলি হলি। মঙহৰ যুঁজত ছদ্মবেশী শত্ৰু হৈ আপোন মানুহে তোৰ সুখবোৰ কাহিনীৰে। ক্ষমতা লোভৰ প্ৰতিযোগিতাত ব্যস্ত সকলো, আহৰি নাই ল'বলৈ খবৰ দুখীয়াৰ। শান্তি হেৰাল, মুক্তি লুকাল, পশুৰ ৰক্তকণা আহি মানৱৰ দেহত সোমাল। ক্ষমতা গাদীৰ বেশত দেখিছো আজি একো একোটা অন্ধ ভাৱৰীয়া। শুভ্ৰ আকাশৰ আৰ্তনাদ শুনি শিউনি মাতি কইনা। শিল্পী আছিলো আমি নতুন পৃথিৱী গঢ়াৰ, সময়ৰ ধুমুহাত সেই শিল্প এতিয়া হেৰাল। কথা দিলো বন্ধু তোমাক, বন্দুকৰ গুলিবোৰ যেতিয়া খালী হৈ পৰিব, তেতিয়া সেই খালী কাৰ্টিজবোৰ বুটলি আনিম আৰু তাৰ বুকুত প্ৰেমৰ ফুল ফুলাম। বন্ধ কোঠৰীত শুনিবা এদিন অবুধ জনতাৰ নিশ্চুপ ক্ৰন্দন। এতিয়া মাথো অপেক্ষা এখন মুক্ত আকাশৰ। নতুন সুৰুজ আহিব, আমাক আমাৰ মানৱতাৰ নতুন কামিজ পিন্ধাব।